নমস্কাৰ প্ৰিয় দৰ্শক আৰু ৰাতিপুৱা এতিয়া সময় হৈছে বাবু মাইনাক স্কুলৰ কাৰণে টিফিন দিবলৈ আৰু মই ভাবিছোঁ আজি সিহঁতক বেলেগ কিবা এটা বনাই দিম হেল্ডিও হয় যিটো খাবলৈও টেষ্টি হয় তাৰ কাৰণে মই এটা কাচকল লৈছোঁ আৰু আলু এটা লৈছোঁ ধুনীয়াকৈ পাকলি গুচাই সেইখিনি কুকাৰত দিলোঁ তাত দুটা চিটি লগাম আৰু এইখিনিত মই পালেং শাক অকণমান ধুনীয়া এইখিনিও কাটি লৈছোঁ সিহঁতে শাক চব্জি এনেকৈ একদম নেখায় তৰকাৰী হওক ভাজি বনালে তেনেকৈ একদম খাব নিবিচাৰে আৰু সেইকাৰণে মই এনেকৈ শাক চব্জিবোৰ একদম বেছি কৰি সিহঁতক খুৱাওঁ সেইফালে দুটা চিটি আহি গ'ল কুকাৰটো অফ কৰি দিলোঁ আৰু অকণমান পিঁয়াজো কাটি ল'লোঁ ইয়াৰ লগতে আৰু এইখিনি অকণমান ঠাণ্ডা হ'লে এনেকৈ মই পানীটো টুকি ল'লোঁ আৰু ইয়াত মই এক চামুচ বেচন দিছোঁ শাকখিনিও দি দিছোঁ পিঁয়াজখিনিও দি দিলোঁ আৰু অকণমান জালুকৰ গুড়া দিছোঁ অকণ সোৱাদ অনুসৰি নিমখ দিলোঁ আৰু এইখিনি ধুনীয়াকৈ এনেকৈ মঠি লৈছোঁ এতিয়া এখন পেন পাতি লৈছোঁ তাতে অকণ এক চামুচ বাটাৰ দি এনেকৈ অকণ অকণকৈ হাতেৰে চাইজ কৰি দি দিছোঁ আৰু একদম ইমিডিয়েট হয় বেছি সময়ো নালাগে আৰু এয়া মোৰ ৰেডি হৈ গ'ল একদম বনাই হৈ গ'লে গেছটো অফ কৰি দিলোঁ আৰু টিফিন অকণ ঠাণ্ডা কৰি টিফিনত ভৰাই দিছোঁ আৰু ওপৰতে অকণমান মৌ দিছোঁ খাবলৈ সিহঁতে ভাল পাব লগত অকণমান কাজু কিচমিচ এনেকৈও দি দিছোঁ আৰু আপোনালোকেও আপোনালোকৰ বাচ্ছাক এনেকৈ দিব পাৰে মই মালপোৱা বুলিয়েই কৈছোঁ কাচকল আৰু আলুৰ এই মাল পিঠাটো খুব হেল্ডিও হয় টেষ্টিও হয় আৰু খুব কম সময়ত দিব পাৰি আৰু আজিলৈ আহিছোঁ পুনৰ লগ পাম।